অতনু ভট্টাচাৰ্যৰ অশ্লীল ৰাতিৰ কবিতা। যোনজনী গাভৰু হ'বলৈহে পালে, এদিন তাইৰ স্কুলৰ বাটত আগভেটি থিয় হ'ল এজাক চেঙেলীয়া তৰা। আনকালে জোনক অকলে পালে, তৰাবোৰে ফিচিঙা ফিচিঙি কৰে, চকু টিপিয়াই জোকাই। সিদিনা সিহঁতৰ কোনোবা এটাই গান এটা গালে। যৌৱনতে প্ৰেম হয় সকলোৱে তাইও কেৰাহী কৈ চালে, লাগিল তাতেই জগৰ। ডাৱৰৰ পৰা দুটোপাল কেনেবাকে ডিঙিত পৰিছিল হবলা। দুটা তৰা মাতাল হৈ তাইৰ বুকুৰ আঁচল খহালে। পাহাৰটোৰ চুকটোত ভেজা দি চিঞৰি থাকিল বৃদ্ধ আকাশ। পিছে কাৰ কথা কোনে শুনে? মাজনিশা জোনৰ জৰায়ুৰ কলা দাগটো জিলিকি উঠিল যেতিয়া, এটা এটাকৈ ঘৰমুৱা হ'ল সকলো নীলাজ নক্ষত্ৰ। নগ্ন জোনৰ তলত পৰি ৰল এখন ভগ্ন হৃদয়। সিদিনা নৈৰো নৰীয়া, তোমাক খবৰটো দিবলৈ ঘাটত নাছিল কোনো নাৱৰীয়া।